গবেষণা আর উদ্ভাবনীমূলক আবিষ্কারের দিকত প্রবাসী অসমীয়া বিজ্ঞানীর অভূতপূর্ব সাফল্য। বোস্টনত থকা অসমীয়া বিজ্ঞানী ডক্টর পরমানন্দ শইকীয়ায় বিদেশের মাটির পৰা সমগ্র বিশ্বর স্বাস্থ্য আর গবেষণা ক্ষেত্রলৈ আগবাইছে অনবদ্য অবদান। কোভিড কালত আর টি পি সি আর ডায়াগনস্টিক কিট উদ্ভাবন করা গবেষক গোটর অন্যতম সদস্য হিসাবে আমেরিকা প্রবাসী অসমীয়া ডক্টর পরমানন্দ শইকীয়ার অবদান অনবদ্য। যেতিয়া কোভিড স্টার্ট হল পেন্ডেমিক, তেতিয়া আমি এনডি কর্পোরেশন মই কাম কৰিছিলোঁ। তেতিয়া সেই সময়ত এটা অত্যন্ত জরুরি বস্তু আছিলে, যেটো দরকার আছিলে, যেটো কিট মানে ডায়াগনস্টিক কিট জরুরি আছিলে ন। সেই সময়ত আমি প্রত্যক্ষভাবে কিটটো বনাবৰ কাৰণে চেষ্টা কৰিছিলোঁ কোম্পানীটোত। আৰু সেই সময়ত যিহেতু কোনো ডায়াগনষ্টিক কিট নাছিলে, গতিকে এইটো এটা বহুত জৰুৰী বস্তু আছিলে সেই সময়ৰ কাৰণে। আমি সেই সময়ত দিনে ৰাত কাম কৰি পেলাই আমি সেইটো বনালোঁ। বনোৱাৰ পিছত বহুতেই উপকৃত হ'ল বস্তুটো। আমেৰিকাক বুলি অকল আমেৰিকাই নহয়, বাকী বেলেগ বেলেগ দেশলৈও সেইটো ট্ৰান্সপৰ্ট কৰা হৈছিলে। সেই সময়ত ডাঙৰ অভিজ্ঞতা মোৰ কাৰণে, এখন এজন বিজ্ঞানী হিচাপে, যে আমি কিবা এটা বস্তু সমাজৰ কাৰণে বস্তু বনাব পাৰিলোঁ সেই সময়ত। এলকহলিক লিভাৰ ডিজিজৰ ক্ষেত্ৰত গৱেষণা কৰি অনবদ্য সফলতা লাভ কৰা বৈজ্ঞানিক হিচাপে ইতিমধ্যেই আমেৰিকাত প্ৰেচিডেন্সিয়েল এৱাৰ্ড লাভ কৰিবলৈ সক্ষম হৈছে পৰমানন্দ শইকীয়াই। ভাৰত চৰকাৰৰ পৰা ৰামালিংগম স্বামী ফেলোশ্বিপ লাভ কৰি বিদেশত গৱেষণাত জড়িত হৈ পৰা ঢেকিয়াজুলিৰ সন্তান পৰমানন্দ শইকীয়া বৰ্তমান আমেৰিকাত অত্যাধুনিক থেৰাপি বা ডায়াগনোছিছ টেকনিকেল পাৰ্টত নিজকে জড়িত কৰি ৰাখি সুনাম কঢ়িয়াইছে। শহীদ নগৰী ঢেকিয়াজুলিৰ নিবাসী ডক্টৰ পৰমানন্দ শইকীয়াই নিউজ লাইভৰ সৈতে হোৱা আছুতীয়া সাক্ষাৎকাৰত ক'লে জীৱন পৰিক্ৰমা আৰু গৱেষণাৰ বিভিন্ন কথা। ঢেকিয়াজুলি হাইস্কুলৰ পৰা অসমীয়া মাধ্যমতেই হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু দৰং মহাবিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিক পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱাৰ পাছত উদ্ভিদ বিজ্ঞান বিভাগত 1997 চনত বি এছ চি ডিগ্ৰী লাভ কৰে। মাতৃভাষাৰ মাধ্যমত পঢ়িলেও সফলতা লাভৰ দিশত কেতিয়াও অন্তৰায় নহয় বুলি মন্তব্য বিজ্ঞানী ডক্টৰ পৰমানন্দ শইকীয়াৰ। বৰ্তমান মই মিলিপৰ ছিগমা নামৰ কোম্পানীটোত বচন চহৰত ছিনিয়ৰ ছাইণ্টিষ্ট হিচাপে কাম কৰি আছোঁ। চ' মোৰ জাৰ্ণি যিটো ষ্টাৰ্ট হ'ল, মোৰ ষ্টাৰ্ট ঢেকিয়াজুলিৰ পৰা, ঢেকিয়াজুলি হাইস্কুলৰ পৰা মই হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈ পেলাই মই দৰং কলেজ, তাৰপিছত তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা মাষ্টাৰ ডিগ্ৰী পাছ কৰি বেংগালোৰৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ ছায়েন্স পৰা পি এইচ ডি ভাইৰলজি ছাবজেক্টত কৰি পেলাই মই আমেৰিকাত 2005 চনত ক্লিভলেণ্ড ক্লিনিক নামৰ ইনষ্টিটিউট জইন কৰিছিলোঁ। মাইক্ৰ'বায়'ম থেৰাপি, প্ৰষ্টেট কেঞ্চাৰ, লিভাৰ কেঞ্চাৰ, এলকহলিক লিভাৰ ডিজিজ, এই ৰোগৰ প্ৰতিৰোধ আৱিষ্কাৰৰ দিশত গৱেষণা এতিয়া তেওঁৰ শেষ পৰ্যায়ত আছে। যিটো মানুহৰ এলকহলিক লিভাৰ ডিজিজ হয়, মানে যিটো এক্সেচিভ এলকহল কনজামশ্যনৰ কাৰণে, সেই সময়ত আমাৰ লিভাৰত যথেষ্টখিনি ইনফ্লেমেশ্যন হয়, মানে কি বহুত ৰিয়েকশ্যন হয় লিভাৰৰ ভিতৰত। সেই বস্তুটো নৰ্মেলাইজ কৰিবৰ কাৰণে তেনেকুৱা ধৰণৰ মেডিচিন আৱিষ্কাৰ হোৱা নাই। গতিকে আমি এটা নতুন বস্তু হাইলুৰনিক এচিড বুলি কয়, এইটো যে এটা কাৰ্বহাইড্ৰেট হয়, সেইটো আপোনাৰ নেচাৰেলি বস্তুটো পোৱা যায়। আৰু সেই বস্তুটোৰ এটা প্ৰপাৰ্টি আছিলে যিটো ইনফ্লেমেশ্যন কমাব পাৰে, ইমান সোনকালে বস্তু এটা ড্ৰাগ দমনে। গতিকে সেই কামটো চলি আছে, হয়তো এদিন সেইটো এজ এ ড্ৰাগ হিচাপে মানুহে পাব পাৰে। ঢেকিয়াজুলিৰ পৰা কল্পজ্যোতি নাথ, নিউজ লাইভ।